নমস্কাৰ বন্ধুসকল, আছামিজ হেল্থ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। কেইদিনমান আগতে এজনীয়ে কমেণ্ট কৰিছিল, বিয়াৰ কিমান দিন পিছত সন্তান জন্ম দিয়াটো ভাল হয়। তো একচুৱেলি এইটো বিষয়ৰ ওপৰত মোৰ সম্পূৰ্ণ নলেজ নাছিল, তো মোৰো এই বিষয়টো জানিবলৈ মন গৈছিল। তো ইয়াৰ ওপৰত বহুত ৰিচাৰ্চ কৰি ইয়াৰ ওপৰত অলপ নলেজ পালোঁ। তো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ আমাৰ মাজত বহুতেই জানিব বিচাৰে যে আচলতে এহাল বিবাহিত দম্পতীয়ে বিয়াৰ কিমান দিনৰ ভিতৰত সন্তান জন্ম দিয়াৰ প্লেনিং কৰাটো ভাল হয়। তো ভিডিঅ'টো চোৱাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব, যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যদি আমি এইটো ভাবোঁ যে বিয়াৰ কিমান দিনৰ ভিতৰত সন্তান জন্ম দিয়া উচিত, তো এই বিষয়টো বিশেষকৈ ছোৱালীজনীৰ বয়সৰ ওপৰত নিৰ্ভৰ কৰে। যেনে ধৰক, যদি এজনী ছোৱালী 35 বছৰ বয়সত বিয়া পাতিছে, হ'ব পাৰে নিজৰ বিভিন্ন কাৰণত বিয়া হ'বলৈ পলম হ'ল। এনেকুৱা ক্ষেত্ৰত যদি নিজৰ ফেমিলিৰ কথা চিন্তা কৰে তেতিয়াহ'লে অলপো সময় পলম নকৰি লগে লগে সন্তান জন্ম দিয়াৰ প্লেনিং কৰা উচিত। সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত বিশেষকৈ ছোৱালীৰ বয়সৰ কথা কিয় বেছি গুৰুত্ব দিয়া হয়, কাৰণ ছোৱালী এটা বয়সৰ পিছত মেনোপজৰ অৱস্থা আৰম্ভ হয়। মেনোপজ কিয় হয় জানেনে? ছোৱালীৰ ডিম্বাণুৰ পৰিমাণ বয়স বঢ়াৰ লগে লগে কমি গৈ থাকে। প্ৰতি মাহে মাহে ছোৱালীৰ ডিম্বাণুৰ পৰিমাণ কমি গৈ থাকে। এইটো এটা নেচাৰেল প্ৰচেছ। গতিকে এজনী ছোৱালী যেতিয়া বিয়াৰ বয়সত ভৰি দিয়ে, ধৰি লওক এজনী ছোৱালীয়ে 25 বছৰত বিয়া পাতিছে, এতিয়ালৈ কিন্তু সেই নেচাৰেল প্ৰচেছৰ কাৰণে তাইৰ ডিম্বাণুৰ পৰিমাণ বহুখিনিয়ে কমি গৈছে। আৰু 30 বছৰৰ পিছত এজনী ছোৱালীৰ ডিম্বাণুৰ পৰিমাণ বহুত বেছি পৰিমাণে কমি গৈ থাকে, আৰু 35 বছৰৰ পিছত সেই হাৰটো আৰু বেছি হয়। তো যদি কোনোবাই সোধে এজনী ছোৱালীৰ কিমান বয়সৰ ভিতৰত সন্তান জন্ম দিয়াটো উচিত হ'ব, তো বিশেষজ্ঞসকলৰ মতে যদি সম্ভৱ 30 বছৰৰ ভিতৰতেই ফেমিলি কমপ্লিট কৰাটো চবতকৈ বেটাৰ হয়। নহ'লে 30 বছৰৰ ভিতৰত এটলিষ্ট এটা হ'লেও সন্তান জন্ম দিয়াটো উত্তম, কাৰণ 30 বছৰৰ পিছত যিহেতু ডিম্বাণুৰ পৰিমাণ কমি গৈ থাকে গতিকে মেনোপজ হোৱাৰ সম্ভাৱনা বেছি থাকে। আৰু ল'ৰাবোৰৰ ক্ষেত্ৰত যদিও বহুত বয়সলৈ সন্তান জন্ম দিয়াৰ ক্ষমতা থাকে, কিন্তু তথাপিও এজন ল'ৰাৰ ডায়েবেটিছ হ'লে শুক্ৰাণুৰ ক্ষমতা কমি যায়। কিছুমান মানুহৰ জেনেটিক প্ৰব্লেমৰ কাৰণেও বয়স বঢ়াৰ পিছত শুক্ৰাণুত প্ৰভাৱ পেলায়, ডেকা অৱস্থাত ইয়াৰ প্ৰভাৱ বেছি নপৰে। তো এজন ল'ৰাৰ ক্ষেত্ৰতো 30ৰ পৰা 40 বছৰৰ ভিতৰত বাপেকি হোৱাটো বেছি উত্তম। আৰু বহুতৰ মনত এই প্ৰশ্নটো উদয় হয় যে দুটা সন্তানৰ মাজত কিমান বয়সৰ গেপ থকাটো ভাল হয়। তো এই ক্ষেত্ৰত বিশেষজ্ঞসকলৰ মতে 2ৰ পৰা 3 বছৰৰ গেপ থকাটো চবতকৈ বেছি উত্তম হয়। বহুতে নিজৰ কেৰিয়াৰৰ কাৰণে সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত বহুত পলম কৰি দিয়ে। তো তেওঁলোকক ক'ব বিচাৰিছোঁ, আপুনি নিজৰ কেৰিয়াৰটো হয়তো যিকোনো বয়সতেই কৰিব পাৰিব, কিন্তু সন্তান জন্ম দিয়াৰ বাবে আৰু আপোনাৰ সন্তানক সমাজত এজন ভাল মানুহ হিচাপে প্ৰতিষ্ঠিত কৰিবলৈ আপোনাৰ এটা ইয়ং আৰু এনাৰ্জেটিক বয়সৰ প্ৰয়োজন হয়। তো নিৰ্দিষ্ট বয়সৰ ভিতৰত সন্তান জন্ম দি বাকী বিষয়বোৰো আপুনি গুৰুত্ব দিব পাৰে। তো বন্ধুসকল, আজিলৈ ইমানেই, লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক, সুখত থাকক।